Pradhar Porial Atmiya Sajane Smaran Kurise Junmonik. আজি 11 দিন গনি গনি এটা এটা দিন পার কৰিছে দুখুনি মাতৃয়ে দেহা অসুস্থ কিন্তু বুকুৰ কুটুম মৰমৰ জিয়ৰীৰ আত্মাৰ শান্তিৰ বাবে মাতৃৰ প্ৰাৰ্থনা এঘাৰটা দিন ঘৰখনে যিটো এটা সুকাকুল পৰিৱেশ বা যিটো সুখৰ মাজত তেওঁলোকে পাৰ কৰি আহিছে আৰু আজি যিহেতু আদ্য সাধুৰ দিন তেওঁৰ মাতৃৰ কাষত বহি আছে আৰু আজি ৰাভা জনগোষ্ঠীৰ যি নীতি নিয়ম আছে সেই নীতি নিয়ম অনুসৰি তেওঁৰ বাসগৃহত দক্ষিণ গাঁৱৰ যি বাসগৃহ আছে সেই বাসগৃহত ৰাভা জনগোষ্ঠীৰ নীতি নিয়ম অনুসৰি আজি আদ্য সাধু সম্পন্ন কৰা হৈছে আৰু এই মুহূৰ্তত পুথি পঢ়ি আছে মৰমৰ কন্যাৰ ফটোৰ সন্মুখত বহি নীৰৱে উচুপিছে মাতৃৰ হৃদয়ে চিকিৎসালয়ৰ বিছনা এৰি নিজ কন্যাৰ আদ্য শ্ৰাদ্ধত বাকৰুদ্ধ দুখুনী মাতৃ এছ আই জুনমণি ৰাভাৰ মৃত্যুৰ আজি 11 দিন আৰু এয়া শুকুৰবাৰৰ দৃশ্য গুৱাহাটীৰ দক্ষিণ গাঁৱৰ বাসগৃহত আদ্য শ্ৰাদ্ধৰ আয়োজন ৰাভা জনগোষ্ঠীয় ৰীতি নীতিৰে সমাপন কৰা হৈছে শ্ৰাদ্ধ মাতৃৰ অসুস্থতাৰ মাজতে শ্ৰাদ্ধৰ আয়োজন কৰিছে আত্মীয় স্বজনে 11 দিনত ৰাভা জনগোষ্ঠীৰ যিখিনি মানুহ আছে তেওঁলোকৰ জ্ঞাতি বুলি কয় তেওঁলোকৰ জ্ঞাতিৰ দ্বাৰা আজি আমি এই অনুষ্ঠানটো পতা হৈছে আৰু আজি আদ্য শ্ৰাদ্ধ আনহাতে 31 মেত হ'ব ৰাজহুৱা আদ্য শ্ৰাদ্ধ গুৱাহাটীৰ দক্ষিণ গাঁৱৰ বাসগৃহত হ'ব ৰাজহুৱা আদ্য শ্ৰাদ্ধ আমি 31 তাৰিখে আমি আদ্য শ্ৰাদ্ধ মানে ৰাজহুৱাকৈ পাতিম আৰু সেইদিনা আপোনালোকে ভালে পাইছোঁ আপোনালোকৰ এই মিডিয়াটোৱে আমি কালিও ফেচবুক লাইভত দিছিলোঁ আজি আকৌ পুনৰ কওঁ যে আপোনালোকক আমাৰ এই মিডিয়াটোৱে 31 তাৰিখে আমি সকলোকে নিমন্ত্ৰণ কৰিছোঁ যাতে আমাক এই পৰিয়ালটোক আহি পেলাই মাত এষাৰ দিয়ে যে সকলোৱে আমি ধৰক এতিয়া ঘৰে ঘৰে গৈ মাতিবলৈ আমাৰ অপৰাধ আৰু যিহেতু বিভিন্ন দল সংগঠন আপোনালোকৰ মিডিয়া বিভিন্ন মানুহ আহি পেলাই আমাৰ ইয়াত আছিলে আমাৰ দুখত দুখী হৈছিলে আমাক সমবেদনা জ্ঞাপন কৰিছিল আৰু আমি আজি মিডিয়া থ্ৰুৰে সেইকাৰণে সেই সকলো লোককো আমি নিমন্ত্ৰণ কৰিছোঁ সকলো দল সংগঠনক ইফালে জুনমণিৰ আত্মাৰ সদগতি কামনা কৰি শুকুৰবাৰে সন্ধিয়া ঘৰে ঘৰে এগছি বন্তি জ্বলাই শ্ৰদ্ধাঞ্জলি জনাব কাহিলীপুৰাবাসীয়ে জুনমণিক ভাল পোৱা লোকেও স্বতঃফুটভাৱে এগছি বন্তি জ্বলাই শ্ৰদ্ধাঞ্জলি জনাবলৈ আহ্বান জনালে ভাতৃয়ে কেমেৰাত সঞ্জয় বৰাৰ সহযোগত মৌচুমী শৰ্মা বৰুৱাৰ ৰিপৰ্ট নিউজ 18